কবিতাৰ শিৰোনাম বৰষুণ জাকৰ সৈতে মোৰ দুৰ্দান্ত প্ৰেম। কথা একলম হিমাংশু। আবৃত্তি মনোৰঞ্জন মেছ। হয় বৃষ্টিশিখা, তুমি কোৱাৰ দৰেই মই এজন বৰ্ষাকালীন ভীষণ প্ৰেমিক। তোমাৰ সৌন্দৰ্যত মাতাল হৈ পৰা আৰু জীৱনত প্ৰেমৰ আলিংগন বিচাৰি ফুৰা মই সেই দুৰ্দান্ত প্ৰেমিক। বৃষ্টিশিখা, বাৰিষাৰ প্ৰেমৰ বৰষুণ জাকত তোমাৰ সতে তিতাৰ আমেজ। আহ, তোমাৰ চকুত চকুত হৈ হাঁহিবোৰ ভগাই লোৱা আৰু বৰষুণ জাকৰ উন্মাদনাত মোক পাগল কৰা তোমাৰ হাঁহিটি বুকুৰ মাজত সাৱদি ভালপোৱাবোৰ গোপন ঠিকনা বিনিময় কৰা আৰু হৃদয়ৰ পৰা হৃদয়লৈ এজাক বৰষুণৰ দৰদী কণ্ঠ প্ৰবাহিত প্ৰেম অনুৰাগৰ গানৰ কলি। বৃষ্টিশিখা, এতিয়াও প্ৰত্যেকটো বাৰিষাতে প্ৰেমৰ বৰষুণ জাগায়। নীৰৱে আহি মোৰ দুৱাৰত টুকুৰিলেহি আৰু মোৰ পজাঘৰৰ খেৰৰ ছালখনত নিশব্দে চুই আঁতৰি যায় এটি অচিনাকি সুৰলৈ। কাৰণ সেই বৰষুণ জাকে আজি কঢ়িয়াই ফুৰিছে তোমাৰ মোৰ হৃদয়ৰ অযুগ্ম প্ৰেমৰ স্মৃতি আৰু বিষাদ অনুভূতি। সেয়েহে বৃষ্টিশিখা, সেই বৰষুণ জাকৰ সৈতে এতিয়া মোৰ দুৰ্দান্ত প্ৰেম। বৃষ্টিশিখা, তুমি ভাল পাইছিলা মেঘবোৰ আৰু মোক লাগিছিল বৰষুণ জাকৰ টোপাল। মই ভাল পাইছিলো আকাশৰ নীলাবোৰ, কিন্তু তুমি বিচাৰিছিলা বিশাল আকাশ। মই প্ৰেম কৰিছিলো এন্ধাৰ নীৰৱতাৰ সতে, তুমি উৰিছিলা জোনাকৰ দেখি। সেয়েহে এতিয়া বিষণ্ণ গধূলি এন্ধাৰ নমাই আনে কলা মেঘবোৰ, চানি ধৰে মোৰ পজাঘৰৰ সমস্ত আশা আৰু স্মৃতি হৈ নিগৰে বিষাদৰ বৰষুণ জাকৰ টোপালবোৰ। सीने से तुम मेरे आके लग जाओ ना, डरते हो क्यों जरा पास तो आओ